তেল বিৰিঙাৰ পিছত আৰু আলু বইল আলুখিনি দি দিম আৰু মটৰ দিয়ক এতিয়া দুই মিনিটমান খুব হাই ফ্লেমত ভাজক তাৰপিছত গৰম পানী দি দিলেই হ'ল অলপ গৰম পানী জোখত দিব দি আৰু ঢাকোন মাৰি থওক সকলোৱে বনায় মই আচলতে ৰাতিপুৱা যে ল'ৰালৈকে বনাওঁ তাকে দেখুৱালোঁ এয়া ফ্ৰাইড ৰাইচ বনাম কালি ৰাতি ভাত আছিলে গাজৰ পিঁয়াজ ধনিয়া পাত বন্ধাকবি মটৰ মই এটা মানুহৰ কাৰণে বনাম সেই গতিকে অলপ কমকৈ তেল গৰম হোৱাৰ পিছত পিঁয়াজ দিলোঁ গাজৰ দিলোঁ ৰঙচুৱাকৈ পিঁয়াজখিনি ভজাৰ পিছত গাজৰ দিলোঁ তাৰপিছত মটৰ দিলোঁ কেঁচা মটৰ এতিয়া ওলাইছে আৰু খুব খাব লাগে আৰু তাৰ পৰা ৰাতিপুৱা লৰালৰি হৈ যদি ভালকৈ খাই যাওঁ বন্ধাকবি দিলোঁ দি অলপ সময় ভাজিম অলপ আৰু এইটো আৰু একেবাৰে পেলপেলীয়াকৈ নাভাজিব তাৰপৰা ভাতখিনি দিলোঁ সদায় ফ্ৰাইড ৰাইচবোৰ ঠাণ্ডাভাতে বনালে বেছি ধুনীয়া হয় গৰমে গৰমে বনালে আপুনি সোৱাদ নাপায় এটা এটা হৈ নাযায় এতিয়া নিমখ হালধি অকণমান জিৰা গুড়ি প্লাছ টমেট' চচ অকণ মই দি দিছিলোঁ এতিয়া এয়া বনাম পিঁয়াজৰ পাৰথা পিঁয়াজখিনি কাটি থৈছোঁ ইয়াত অকণমান নিমখ তাৰপিছত জলকীয়া গুড়ি অলপ দিম খুব ভাল হয় জ্বলা হ'লে জানেই সকলোৱে তথাপিতো বনাই আছোঁ কাৰণে দেখুৱাইছোঁ আপোনালোকক এয়া ৰটীডোখৰ অলপ এনেকৈ বেলি চাইডকেইটা পাতলা কৰিব মাছডোখৰ ডাঠকৈ থ'ব এতিয়া পিঁয়াজখিনি ভৰাই বন্ধ কৰি মাৰোঁ কৰি ইয়াক ধনিয়া পাত ওপৰত দি দিছোঁ এনেদৰে বেলি ল'ব সেইকেইবাৰ মোৰ ৰাতিপুৱা অফিচ যোৱাৰ আগত মানে ব্ৰেকফাষ্ট কাম লাঞ্চ এয়া ফ্ৰাইড ৰাইচ পিঁয়াজৰ পৰাঠা আলুৰ জোল এয়া আপোনাৰ মূলা আৰু ধনিয়াৰ চাটনি der Keilung পিঁয়াজৰ পৰঠা তাৰপৰা আলু মটৰ জোল ফ্ৰাইড ৰাইচ গাজৰ মটৰ বন্ধাকবি ধনিয়া বিঞ্জিয়ান খাব লাগে আৰু ইমানে কষ্ট হৈ গৈছিল সময় পোৱা নাই ব্যক্তিগত কিছুমান কাম কৰিবলৈ অফিচৰ কাম দিনতে যি ভালকে খাই লওঁ ৰাতি নোখোৱা নহয় খাওঁ সৰু মেলা থাকে মানুহৰ শৰীৰহে নহয় জানো খোৱাত এৰা নাই বনোৱাত এৰা নাই চকু পানীবোৰ গোট মাৰিলে বৰফৰ এইবোৰ আইচ কিউব হৈ গ'ল বৰফৰ টুকুৰা যে টুকুৰা হৈ গ'ল এতিয়া এতিয়া নোলায় চকু পানী আজিকালি আপোনালোকেও নাখানিব খাওক থাকক জীৱনটো উপভোগ কৰক খালি আনক নথগিব কাৰোবাৰ যদি আপুনি এখন ঠেং ভাঙিছে হয়তো কেতিয়াবা আপোনাৰ ঠেং কি হাঁহটো নাথাকিব ঠিক আছে